নমস্কাৰ বন্ধু বান্ধৱীসকল আজি আমি আলোচনা কৰিম এল পি আৰু ইউ পি শিক্ষকৰ ফিজিকেল ডকুমেণ্ট ভেৰিফিকেশ্যন কেতিয়া আৰম্ভ হ'ব আৰু প্ৰভিজনল মেৰিট লিষ্টবিলাক কেতিয়াৰ পৰা প্ৰকাশ পোৱাৰ সম্ভাৱনা আছে এই সম্পৰ্কত আপোনালোকৰ মাজৰ বহুজনে কমেণ্ট ছেকশ্যনত সুধি আছিল আৰু বহুতেই অতি শীঘ্ৰে যাতে ফিজিকেল ডকুমেণ্ট ভেৰিফিকেশ্যনৰ কাম আৰম্ভ হয় আৰু মেৰিট লিষ্টৰ ক্ষেত্ৰত কিবা ষ্টেপ লৈ আগবাঢ়িব লাগে বুলি কমেণ্ট ছেকশ্যনত তেওঁলোকে জনাই আছিল গতিকে আপোনালোকে নিশ্চয় জানে যি সাধাৰণ নিৰ্বাচন সমগ্ৰ ভাৰতবৰ্ষত হৈছে তাৰ তৃতীয় পৰ্যায়ৰ নিৰ্বাচন যোৱা সাত তাৰিখে শেষ হৈ গ'ল অসমত আৰু জেনেৰেল ইলেকশ্যনৰ কোনো সমষ্টিত ইলেকশ্যন হ'বলগীয়া নাই কিন্তু যিহেতু সমগ্ৰ ভাৰতবৰ্ষতে হৈছে গতিকে ইয়াৰ অধিসূচনা ফলাফল ঘোষণালৈকে নিশ্চয় থাকিব তথাপিতো ৰাজ্য চৰকাৰবিলাকে নিজাববীয়াকৈ কিছুমান কাম কৰিব পাৰে এই ক্ষেত্ৰত গুৱাহাটীৰ আশে পাশে থকা প্ৰাৰ্থীসকলে ডি ডাবল ডি অফিচতে হওক অথবা শিক্ষামন্ত্ৰী মহোদয় অথবা মুখ্যমন্ত্ৰী মহোদয়ক যদি লগ কৰি কেতিয়াৰ পৰা ফিজিকেল ডকুমেণ্ট ভেৰিফিকেশ্যন আৰম্ভ হয় বা এই প্ৰক্ৰিয়াটো কেতিয়াৰ পৰা পুনৰ আৰম্ভ হ'ব সেই সম্পৰ্কত তেওঁলোকে যোগাযোগ কৰিলে নিশ্চয় ভাল হ'ব কিয়নো ইয়াৰ আগতো নিশ্চয় আপোনালোকে জানে যে বিজ্ঞাপন প্ৰকাশৰ ক্ষেত্ৰতো ডি ডাব্লিউ ই অফিচতে হওক শিক্ষামন্ত্ৰী মহোদয়কে হওক বা মুখ্যমন্ত্ৰী মহোদয়ক লগ কৰি মেধাতালিকা এডভাৰ্টাইজমেণ্ট প্ৰকাশৰ কাৰণে বহু প্ৰাৰ্থীয়ে তেওঁলোকে প্ৰত্যক্ষভাৱে যোগাযোগ কৰিছিল আৰু তাৰ ফলত যোৱা বছৰ ডিচেম্বৰ মাহত বিজ্ঞাপন প্ৰকাশ পাইছিল গতিকে এতিয়াও যদি অধিসূচনা পিছতহে সম্পূৰ্ণ কামটো আৰম্ভ হয় নে এতিয়াই আৰম্ভ হ'ব এই সম্পৰ্কত এটা ক্লেৰিফিকেশ্যন ল'বৰ কাৰণে গুৱাহাটীৰ ওচৰতে থকা প্ৰাৰ্থীসকলে ডি ডাব্লি অফিচত গৈ তেওঁলোকে খবৰ কৰাটো ভাল হ'ব ডি ডাব্লি ই ফালৰ পৰা নিশ্চয় এই কথা জনাব কেতিয়াৰ পৰা আৰম্ভ হ'ব অথবা মুখ্যমন্ত্ৰী মহোদয় অথবা শিক্ষামন্ত্ৰী মহোদয়কো আপোনালোকে তেওঁলোকৰ কাৰ্যসূচীত যদি লগ পায় প্ৰশ্নটো সুধি এই বিষয়ে জানিবলৈ চেষ্টা কৰাটো ভাল হ'ব আৰু যিমান সোনকালেই আৰম্ভ হ'ব সিমান সোনকালেই নিযুক্তি প্ৰক্ৰিয়াটো শেষ হ'ব আৰু তেতিয়া বহুখিনি ক্ষেত্ৰত সুবিধা হ'ব গতিকে শেহতীয়াভাৱে ডি ডাবল ইফালৰ পৰা অফিচৰ ফালৰ পৰাই হওক শিক্ষামন্ত্ৰী মহোদয়ৰ ফালৰ পৰাই হওক বা মুখ্যমন্ত্ৰী মহোদয়ৰ ফালৰ পৰা এল পি ইউ পি অথবা টেটকাম ৰিক্ৰুইটমেণ্টৰ সম্পৰ্কটো কিন্তু অফিচিয়েলি কোনো জনোৱা নাই কিয় জনোৱা নাই যিহেতু জেনেৰেল ইলেকশ্যনৰ অধিসূচনা চলি আছে গতিকে এই সম্পৰ্কত লেটেষ্ট আপডেট জানিবৰ কাৰণে এতিয়া প্ৰাৰ্থীসকলে হয় ডি ডাব্লিউ অফিচত ভিজিট কৰি অফিচিয়েলি সুধিব লাগিব অথবা শিক্ষামন্ত্ৰী মহোদয় অথবা মুখ্যমন্ত্ৰী মহোদয়ৰ পৰা আপডেটটো ল'বলৈ চেষ্টা কৰিব লাগিব আৰু যিমানেই সোনকালে কামখিনি আৰম্ভ হৈ হ'ব সিমানেই ভাল হ'ব কিয়নো বিজ্ঞাপন প্ৰকাশৰ পৰা এতিয়া যথেষ্টখিনি সময় হ'ল যদি ইলেকশ্যনৰ অধিসূচনা ইমান নাথাকিলহেঁতেন ইমান দিনা হয়তো প্ৰভিজনেল মেৰিট লিষ্টবিলাক প্ৰকাশ পালেহেঁতেন গতিকে যিহেতু ইলেকশ্যনৰ অধিসূচনা সমগ্ৰ দেশতে শেষ হোৱাৰ পিছতহে আৰম্ভ হ'ব নে এই মে' মাহতহে আৰম্ভ হ'ব এই বিষয়ে কিন্তু প্ৰাৰ্থীসকলে লগ হৈ বিশেষতঃ গুৱাহাটীৰ ওচৰৰ প্ৰাৰ্থীসকলে লগ হৈ ডি ডাব্লিউ অফিচত ভিজিট কৰি তেওঁলোকে খবৰ লোৱাটো ভাল হ'ব তেতিয়াই নিশ্চয় গম পোৱা যাব আজিলৈ আহোঁ ধন্যবাদ